নমস্কাৰ ৰাইজসকল। আজি বোলো ওলালোঁ কলেজলৈ, ভাবিলোঁ আপোনালোককো লগতে লৈ ওলাওঁ। মই বোলো এই ৰাস্তাটোৰে যিমান কেইবাৰেই নগ'লোঁ কিয় সকলোতকৈ শান্তিপ্ৰিয় জেগাটি হৈছে এইটো, আৰু লগতে জুবিন দাক দেখিলে সঁচাকৈয়ে মন থমকি ৰৈ যায়। কিন্তু এতিয়া যেতিয়াই তেওঁৰ কথা মনলৈ আহে তেতিয়াই এই কথাটোকেই ভাবোঁ যে তেওঁ আমাৰ প্ৰত্যেকৰে মনত জীয়াই আছে। পিছে আৰু এটা কথা দেই, ৰেকৰ্ড কৰিবলৈহে নহ'ল আৰু মই যেতিয়া ঘৰৰ পৰা কলেজলৈ গৈ আছিলোঁ তেতিয়া মই আজি এটা বান্দৰ দেখিছিলোঁ। বাছ দেখি ইমানেই মই আচৰিত হৈ গ'লোঁ যে মই ৰেকৰ্ড কৰিবলৈকে পাহৰিলোঁ আৰু তাৰপিছত সেইটোকে ভাবি কেনে মই হাঁহি আহি আছিলোঁ আৰু তাৰপিছত বোলো খাই বৈ লৈ বল বনাই লৈ কেনে যিটো গল্পত বহিছোঁ আৰু নহয় একদম একফালৰ পৰা গোটেই গল্প ওলাইছে আৰু কিন্তু এই গল্পবোৰৰ মাজতো কিছুমান তিতা মিঠা আৱেগ জড়িত হৈ আছে বোলো। আজিলৈ ইমানেই, বাই বাই।